ফ্ৰেণ্ডছ আজি এই ক্ষুদ্ৰ ভিডিঅ'টিৰে মই আপোনালোক এক অনুভৱ সিদ্ধ মন্ত্ৰোক্ত শব্দ কয়ি যা আপোনাক ৰাত্ৰ শৈবা সময়ৰ কেৱল উচ্চাৰণ কলে আপোনালোকৰ যে কোনো অপূৰ্ণ মনোসকামনা শীঘ্ৰ পূৰ্ণ হৈ থাকে মনোস্কামনা আপোনাৰ যে কোনো সম্বন্ধিত হৈ থওঁ সেই আপোনৰ ধন বৃদ্ধি পইচা পত্ৰ সম্বন্ধিত হৈ থওঁ বিবাহ বিলম্বাওঁ প্ৰেম প্ৰণয় সম্পৰ্ক হৈ থওঁ যে কোন প্ৰকাৰ উন্নতিমূলক কাৰ্যপাই হৈ থাকে আপোনাক তৎকা ফল মিল আৰ কৰি থাকে আপোনাৰ ইয়াতে এই বিধি মতে অনুসৰণ কলে নিশ্চিত যে কোনো সাধাৰণ ব্যক্তি এতিকৃত হৈ পাৰিব আপোনাৰ এই চমৎকাৰী মন্ত্ৰুক্ত শব্দ ফলৰে আপোন যে কেৱল ধন বৃদ্ধি কৰি পাৰিব তা নু বৰং এক স্বতন্ত্ৰ প্ৰভাৱশালী ব্যক্তিত্ব আপোনাৰ হৈ পাৰিব ই সকলো ইচ্ছা পূৰ্ণ কৰিব আপোনাক ঋণ কৰজু মুক্তি থাকে এক সমূহৰ বসীকৰণ শক্তি আনি থাকে যাদ্বারা কি আপনার সংসার যেকোন ব্যক্তিবি দর্শন মাত্রকে তৎকাল বসীভূত হয়ে থাকে অতবে আপন মান এভি কৌশি কর্ম সংসারে নহি রয়ে আপন মান এক স্বতন্ত্র ব্যক্তিত্ব সমাজের বারি হয়ে পড়ায় এই চমৎকারী অনুভব সিদ্ধ মন্ত্রোক্ত শব্দটি কোণ তা ভিডিওর শেষ পর্যন্ত দেখুন যে ভাই এবং ভৌণী মানে আজ প্রথমবার করি আমার চ্যানেল পাদ রকি সেনম্র অনুরোধ সে চ্যানেল কড়ায় লাল কলৰ সবসক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিফিকেশ্যন উপৰি ক্লিক কৰি চেনেল টি সবসক্ৰাইব কৰিব নিশ্চয় ফ্ৰেণ্ডছ এবাৰ আচ নজৰ পকেবা এই চমৎকাৰ মন্ত্ৰগুক্ত শব্দটি কণ যা আপোনাৰ ৰাতি শৈবা সময়েৰে কেৱল উচ্চাৰণ কৰি শৈলে আপোনালোকৰ সমস্ত অভিষ্ট সিদ্ধ হৈ থাকে আপোন পাখক ধন আচিব ঋণ কৰজু মুক্ত হৈ থাকে আপোনাৰ বিবাহ বিলম্ব হয়ে থাকে এবং যদি চাকরি বৃত্তি আজ পর্যন্ত মিলুনি তবে তাহা আপনার প্রাপ্ত হওয়া লাগে মন চাহুতে জায়গায় প্রেম সম্পর্কটিয়ে সৃষ্টি হয়ে থাকে সকল প্রকার উন্নতিমূলক কার্য আপনার এই চমৎকার মন্ত্রুক্ত শব্দ মাধ্যমে হি হয়ে তবে যাটা মু আপনার এই কিছু সময় আগুর সেয়ার করি এই কেবল রাত্র শোয়ার সময় করবে কারণ রাত্র গোটে এভই সময় এই সময় সমস্ত তন্ত্রমন্ত্র ক্রিয়াগুড়ি অত্যন্ত সক্রিয়ভাবে থাকে যেকোন তন্ত্র সাধনা যে যেকোন মন্ত্র সাধনা রাত্র সময়কু উৎকৃষ্ট সময় বল তন্ত্র বিবেচনা শাস্ত্রের বেচনা করাসের করা উন্ত্র এবং মন্ত্র কাজঠার অত্যন্ত শক্তিশালী হয়ে থাকে এই রাত্র সময়ের সাধনাগুড় এবং মন্ত্রজনিত শব্দ উচ্চারণ তবে আপন মানে কম করবে না যেতব আপন মানে নিয়মিত রাত্রে শোবা যাতে ঠিক শৈবার দশ মিনিট আগুন ଆପଣ ଏହି ଯେଉଁ ଶବ୍ଦ ମୁଁ ଆପଣଙ୍କୁ ଏବେ ପ୍ରଦାନ କରିବା ପାଇଁ ଯାଉଛି ଏ ଶବ୍ଦକୁ ଆପଣମାନେ ମାନସ ଜପ କରିବେ ଅର୍ଥାତ୍ ଆପଣଙ୍କର ଓଠ ଖୋଲିବ ନାହିଁ ଆପଣ ଅନ୍ତର୍ମନରେ ଏହି ଶବ୍ଦ କେତୋଟିକୁ ଗୁଣୁଗୁଣେଇବେ ତତ୍ସହ ଆପଣଙ୍କର ମନର ଅନ୍ତରାଳରେ ଆପଣଙ୍କର ଯେଉଁ ଅଭିଷ୍ଟଟିକୁ ସିଦ୍ଧ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ଧରାଯାଉ ଆପଣଙ୍କର ଧନ ବୃଦ୍ଧି କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି କିମ୍ବା ଚାକିରୀ ବୃତ୍ତିର ଉନ୍ନତି ଚାହୁଁଛନ୍ତି ବ୍ୟବସାୟରେ ଲାଭ ହେବା ପାଇଁ ଚାହୁଁଛନ୍ତି ଯଦି ବିବାହ ହେଇପାରୁନି ତାକୁ ଆପଣ ଚାହୁଁଛନ୍ତି ବିବାହ ହେଉ କିମ୍ବା ମନ ଚାହୁଁଥିବା ସ୍ଥାନରେ ପ୍ରେମ ସମ୍ପର୍କଟିଏ ସୃଷ୍ଟି କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ଯେକୌଣସି ଇଚ୍ଛା ଆପଣଙ୍କ ମନରେ ଚାଲିଛି ସେ ଆପଣଙ୍କର ବ୍ୟାକ୍ଗ୍ରାଉଣ୍ଡରୁ ଯେମିତି ଆପଣଙ୍କର ଗୋଟିଏ ମ୍ୟୁଜିକ୍ ବାଜେ ସେଇଭଳି ଆପଣଙ୍କର ଅନ୍ତର୍ଚେତନାରେ ସେ ଇଚ୍ଛାଟି ଖେଳୁଥିବା ଦରକାର ଏବଂ ମନ ମଧ୍ୟରେ ଆପଣଙ୍କର ଏହି শব্দকেতোটি মানস উচ্চাৰিত হ'ব দৰকাৰ যে আপোনাৰ কোনো ব্যক্তি সতাবাৰ্তা হ'লে বেলেগক আপোনাৰ ভাল মু কথা আপোনাৰ মন ভাবিচালু থাকে আৰু তাৰ সেৱা আপোনাৰ বি কথা বাৰ্তা কৰোঁ অবিকল সেই অনুপ আপোনাৰ সেই অভিস্ত গুড়িক মন ভিতৰত ৰখিকৰি আপোন এই শব্দকু উচ্চাৰণ কৰাৰ অ এই প্ৰক্ৰিয়াটি আপোনাৰ দিনে দুইদিন কলে আপোনাৰ ছায়ে সিটেৰে পলি যাব যা দ্বাৰা কি আপোনাক এই ক্ৰিয়াটি সহজ মনেহে'ব এইভাৱ ଯେକୌଣସି ଇଚ୍ଛାକୁ ମନ ମଧ୍ୟରେ ରଖିକିରି ଆପଣ ଏହି ଶବ୍ଦକୁ ଉଚ୍ଚାରଣ କରିବେ ଆପଣଙ୍କର ଏହି ଚମତ୍କାର ମନ୍ତ୍ରୋକ୍ତ ଶବ୍ଦ ହେଉଛି ଓମ୍ ହ୍ରୋମ୍ ଜୋମ୍ ସହ ନମ ଶିବାୟ କିଛି ମାସ ତଳେରେ ଏହି ଚମତ୍କାର ମନ୍ତ୍ରୋକ୍ତ ଶବ୍ଦର ମୁଁ ନିଜସ୍ୱ କଣ୍ଠରେ ଏକ ଭିଡ଼ିଓ ରେକର୍ଡିଂ କରିକିରି ଆପଣଙ୍କର ସେବାରେ ଯୋଗାଇଥିଲି ମୋର ଆଶା ଏବଂ ବିଶ୍ୱାସ ଆପଣମାନେ ସେ ଭିଡ଼ିଓଟିକୁ ଦେଖିଥିବେ ଏକ ଅମୂଲ୍ୟ ଚମତ୍କାରୀ ମନ୍ତ୍ରୋକ୍ତ ଶବ୍ଦ ଏହାର ବ୍ୟବହାର যে ব্যক্তিটি কৰে কৰে সি জানে সাধাৰণ মনুষৰু অতি অসাধাৰণ মনো হৈ থাকে এয়া মহ শিৱশংকৰ গুপ্ত মন্ত্ৰ এই মন্ত্ৰৰ সহাৰা যি মানে সেই তীৱনৰে কদাপি হাৰি নাথাকে কাৰণ মহ শিৱশংকৰ তন্ত্ৰ মন্ত্ৰ জগতৰ গুৰু তৰ কৃপা বলৰে যে কোনো সাধাৰণ ব্যক্তি অসাধ্য সাধন কৰি থাকে শিৱক যি গণ অতি সেই গণ সবু সেই ব্যক্তি সাহায্য কৰি থাকি বিভিন্ন ৰূপে সাহায্য কৰি থাকি শৈৱ ভক্ত কশ্মিনি কালে এইভাৱ দয়নী স্থিতিৰে কেবি পহি নাথাকে যা কি তৰ মানৱ জীৱনৰ ন্যূনতা ঘটে প্ৰকৃত কায় মন বাক্যৰে মহাদেৱ শিৱশংকৰ শৰণপন্ন হুন্তু আপা জা পাৰিব তুমি টেকাটি মাগিলে সময় সময় সেই আপোনাক পাহাৰ বি ফিঙিব যা দ্বাৰা কি আপোনালোকৰ যেতিক অভাৱ তাৰ দশ গুণ আপোনাৰ পাই যা শিৱশংকৰ ভক্ত হ'ব বহুত ভাগ্যৰে মিলে সমস্তৰ মন এই মহান দেৱতা প্ৰতী প্ৰায়ত যায় নাথাকে দৰ্শকমান ভিতৰত ক' মানে মহাদেৱ শিৱশংকৰ ভক্ত থাকে সেনে হৰ হৰ মহদেৱ ও নম শিৱ লেখিব যা মই জানিপাৰিবি এই শৈৱ ভক্ত আপোনাৰ এই মন্ত্ৰ টি কোনো এই শৈবা সময় উচ্চাৰণ কৰোঁ এখন দোহরাই চালু যেপর্যন্ত আপনার আখি নিদ ন আপনার অন্তর্মন এই অভিষ্টটি রক্ষি কি আপনার মনস্কামনা মন ভিতরে রক্ষি এই ও হ্রোম জুম শহসি বায় এই চমৎকারী মন্ত্রোক্ত শব্দুক উচ্চারণ করি শাখবে অত্যন্ত চমৎকার ঘটবে বহু ব্যক্তিঙ্কর এগার দিন মধ্যে এ ফলপ্রাপ্ত হয়ে থাকে আউ কিছু ব্যক্তি মানকর একচাশ দিন পাখা পাখি অভিষ্ট পূরণ আৰু যিমানকৰ দেহে নকৰাত্মক শক্তি ভৰিকি ৰে ডেৰী থাকে ফলপ্ৰাতিপেকি হতাশ হব যদি কিছু ব্যক্তি মানক বিলম্বৰে ফলপ্ৰাপ্ত হ'ব তাৰপিছত আপোনাৰ এই ক্ৰিয়াটো সেই বজাই ৰখি থে মহ শিৱশংকৰ বিশ্বাস ৰখি থৈ দেখিব নিশ্চিত দিনে দিনে আপোনৰ সমস্ত অভিযোগ পূৰণ হ'ব এপোন দেহৰ যি নকৰাত্মক শক্তি বছা বান্ধিকি ৰূৰেই যাব আপোনাৰ এই সূক্ষ্ম উপায় কৰোঁ দেখিব নিশ্চিত আপোনাৰ এতিয়া হণ্ড্ৰেড পাৰচেণ্ট ফলপ্ৰাপ্ত হ'ব তেবে আপোনাৰ সেইভুলি গভীৰ বিশ্বাস এই মন্ত্ৰোপ্ত শব্দ প্ৰত্যেক ৰকাৰ নিজ উপৰি ৰ দৰকাৰ ঠাকুৰ তিয় দেৱতা মহাদেৱ শিৱশংকৰ এমানকৰ প্ৰতি আপোনাৰ সেইভাৱে বিশ্বাস নিশ্চিত ৰবাৰ আৱশ্যক অশা ৰখে আপোনাৰ এই ক্ষুদ্ৰ ভিডিঅ'ৰ কিছু শিক্ষা লাভ কৰি থৈ যদি শিক্ষা লাভ কৰি হৃদয় নিশ্চিতভাৱে গোটেই লাইক কৰোঁ আৰু নিজৰ সেইসাথি মহয়াৰ কৰো হুইত এই ক্ষুদ্ৰ সন্দেহটি କେତେବେଳେ କାହାର କେଉଁ ଉପକାରରେ ଲାଗିଯିବ ଏବଂ ଆପଣଙ୍କୁ ସେ ବାବଦ ମହାଦେବ ଶିବଶଙ୍କରଙ୍କର କଲ୍ୟାଣ ନିଶ୍ଚିତ ପ୍ରାପ୍ତ ହେବ ଭିଡ଼ିଓରେ କ୍ଷୁଦ୍ର ପରିସରରେ ମଧ୍ୟରୁ ମୋତେ ଏଇଠି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ଆଉ ଏଇଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି